আজি ৰাতিপুৱা এমেজনৰ পাৰ্চেল এটা আহিলে। পাৰ্চেলটোত অৰ্ডাৰ কৰিছিলোঁ ৰক চল্ট, হিমালয়ান ৰক চল্ট, এইটো 1.5 কেজিৰ হয়। আৰ্বান প্লেটাৰৰ এই ব্ৰেণ্ডটো বহুত ভাল হয় আৰু এই ব্ৰেণ্ডটোৰে ভিগান ইষ্ট অৰ্ডাৰ কৰিছোঁ। মই ব্ৰেড বনাবলৈ এইটো ইষ্টেই ব্যৱহাৰ কৰোঁ আৰু যিসকলে ব্ৰেড বনাবলৈ ইষ্ট বিচাৰি আছিলে এইটো ব্ৰেণ্ডৰ ল'ব, বহুত ভাল হয়। আৰু বিতুপনে আজি গাটো অলপ ভাল পাইছে বুলি অফিচ গ'ল। অফিচৰ পৰা অহাৰ পিছত আমি দুইজনে ইভিনিং কিবা এটা খাবলৈ বুলি ওলাই আহিলোঁ আৰু এইটো চুচি দেখি পিনে চুচি অৰ্ডাৰ কৰিলোঁ, প্ৰন টেম্পোৰা চুচি। চুচিটো ঠিক ঠাক আৰু ইমানো খাচ নহয় কাৰণ ৰাইচটো অভাৰ কুক হৈ গৈছিলে আৰু ইয়াৰ ওপৰত পেৰি পেৰি চচৰ নিচিনা এটা দি দিলে, যিটো দিব নালাগিছিলে অথেণ্টিক চুচি যদি খাবলৈ যায়। আৰু মইতো লাইফৰ থাৰ্ড টাইম খাই আছোঁ, প্ৰথমবাৰ মই মালদ্বীপছত খাইছোঁ চুচি, ছেকেণ্ড টাইম থাইলেণ্ডত, আৰু থাৰ্ড টাইম আমাৰ অসমত খাই আছোঁ। খাই পিনে এক্সপিৰিয়েঞ্চটো একদম বেয়া। আৰু ৰামিয়ান অৰ্ডাৰ কৰিছিলোঁ, ইয়াৰ ম'ম'জটো বহুত ভাল আছিলে কিন্তু খাবলৈ, আৰু আমাৰ চপষ্টিক্সি খোৱাৰ হেবিট নাই যে, সেইকাৰণে লাষ্টত নোৱাৰি মই হাতেদিয়ে খাইলোঁ আৰু এইফালে বিতুপনে চামুচেদি লাগি গৈছেগৈ। আৰু এই গেমটো আপোনালোকে খেলিব জানেনে, তাত ল'ৰা এজনে আমাক শিকাই দিলে, অকণমান খেলিলোঁ তাৰপিছত আহি গ'লোঁ। আজিলৈ বাই।